Dear learners, today in this video, I am going to discuss on tense, types of tense and formation of tense. As it a video class to zoriyote, ingrazi biya koronor, tense, year prokar, aru year gothonbur, alusana kora, hobo, satyo satyo hokol, आशा करूँ तुम लोग भिडिओ चार पिछत इंग्रजी टेन्सर विभिन्न भाग गठन और प्रकारबूर निश्चय बुझी पाबा छात्र छात्री टाइप्स ऑफ टेन्स बा टेन्सर प्रकार आम किस उदाहरण सहित आलोचना करें लेट्स सी सम सेंटेंसेस The first sentence is I write a letter. Next, I wrote a letter. Next, I shall write a letter. Sentence tinita tumaloke lokkho korisa moi eti chithi likhu moi eta chithi likhisu aru moi eta chithi likhim. Next sentence I eat rice, I shall eat rice. Next, I go to school, I went to school, I shall go to school. A sentence getter, I write a letter, I eat rice, I go to school. A tinita sentencer, write, eat, go. It bortoman homoy bujhaise. ए सेंटेंस तीनटार एक्शन वर्ड नाइबा भार्ब इट राइट इट गो बर्तमान समय बुझाइसे आई इट राइस मैं भात खाऊं आई गो टू स्कूल मैं स्कूल ले जाऊं आई राइट ए लेटर मैं एटी चिठी लिखूं बर्तमान समय बुझाइसे जाको हम प्रेजेंट टाइम नेक्स्ट सेंटेंस तीनटा आम चाँव I write a letter, I wrote a letter, I ate rice, I went to school. মই স্কুললৈ গৈছিলোঁ মই ভাত খাইছোঁ মই এটি চিঠি লিখোঁ এই তিনিটা চেণ্টেন্সৰ ৰট এট এণ্ড ৱেন এই ৱৰ্ড তিনিটাই একশ্যন ৱৰ্ড হিচাপে পাষ্ট পাষ্ট টাইমক সূচাইছে বা অতীতৰ সময়ক সূচাইছে নেক্সট আই শ্বেল ৰাইট এ লেটাৰ আই শ্বেল ইট ৰাইচ আই শ্বেল গ' টু স্কুল মই স্কুললৈ যাম মই এটি চিঠি লিখিম মই ভাত খাম ভৱিষ্যতৰ সময়ক সূচাইছে ইয়াৰ যিখিনি একশ্যন ৱৰ্ড ৰাইট ইট গ' এইকেইটাৰ আগত শ্বেল ব্যৱহাৰ কৰাৰ ফলত একশ্যন ৱৰ্ড যিকেইটা অৰ্থ প্ৰকাশ পাইছে এইটো ভৱিষ্যতৰ সময়ক সূচাইছে ইণ্ডিকেট কৰিছে ছাত্ৰ ছাত্ৰীসকল এই চেণ্টেন্স কেইটাৰ পৰা আই ৰাইট এ লেটাৰ আই ইট ৰাইচ আই গ' টু স্কুল এই চেণ্টেন্স তিনিটাৰ ৰাইট ইট গ' এই তিনিটা একশ্যন ৱৰ্ড নাইবা ভাৰ্বে বৰ্তমান সময় সূচাইছে বৰ্তমান সময়ত কামটো চলি থকা কামটো কৰা বুজাইছে ইয়াক কোৱা হ'ব প্ৰেজেণ্ট টাইম ৰট এট ৱেণ্ট এইকেইটা অতীতত হৈ যোৱা বুজাইছে পাষ্ট টাইম শ্বেল ৰাইট শ্বেল ইট শ্বেল গ' ইয়াক কোৱা হ'ব ফিউচাৰ টাইম প্ৰেজেণ্ট টাইম পাষ্ট টাইম ফিউচাৰ টাইম ইংৰাজীৰ চেণ্টেন্সবিলাকক আমি প্ৰধানকৈ তিনিধৰণে ব্যৱহাৰ কৰোঁ প্ৰেজেণ্ট টাইম পাষ্ট টাইম ফিউচাৰ টাইম ছাত্ৰ ছাত্ৰীসকল প্ৰেজেণ্ট টাইম অৰ্থাৎ ইংৰাজীত কোৱা হয় প্ৰেজেণ্ট টেন্স পাষ্ট টেন্স ফিউচাৰ টেন্স ইংৰাজীত প্ৰধানকৈ টেন্স নাইবা কাল তিনি প্ৰকাৰত প্ৰেজেণ্ট টেন্স পাষ্ট টেন্স ফিউচাৰ টেন্স টেন্সৰ ভাগ তোমালোকে নিশ্চয় বুজি পালা
এই প্রেজেন্ট টেন্স পাস্ট টেন্স ফিউচার টেন্স প্রত্যেকরে চারিটাকে উপভাগ আছে। প্রথমটো হল সিম্পল নাইবা ইনডেফিনিট, নেক্সট কন্টিনিউয়াস, নেক্সট পারফেক্ট কন্টিনিউয়াস। ছাত্রছাত্রীসকল প্রেজেন্ট টেন্সৰ ভাগ চারিটা, প্রেজেন্ট সিম্পল প্রেজেন্ট টেন্স নাইবা প্রেজেন্ট ইনডেফিনিট, নেক্সট প্রেজেন্ট কন্টিনিউয়াস, প্রেজেন্ট পারফেক্ট এন্ড প্রেজেন্ট পারফেক্ট কন্টিনিউয়াস। একদরে পাস্ট টেন্সৰ ভাগ চারিটা, সিম্পল পাস্ট নাইবা পাস্ট ইনডেফিনিট, পাস্ট কন্টিনিউয়াস, পাস্ট পারফেক্ট কন্টিনিউয়াস। একদরে ফিউচার টেন্সৰ ভাগ চারিটা আমি পাম, সিম্পল ফিউচার ইনডেফিনিট, নেক্সট ফিউচার কন্টিনিউয়াস, ফিউচার পারফেক্ট কন্টিনিউয়াস। ছাত্রছাত্রীসকল ইংরাজী টেন্সৰ প্রকার আৰু প্ৰতিটো প্ৰধান টেন্সৰ প্ৰেজেণ্ট পাষ্ট ফিউচাৰৰে প্ৰতিটো চাৰিটাকেই ভাগ তোমালোকে ইতিমধ্যে গম পালা। এবাৰ আমি চাওঁ চিম্পল প্ৰেজেণ্ট টেন্স। প্ৰেজেণ্ট টেন্সৰ প্ৰথমটো ভাগ পাইছোঁ আমি চিম্পল প্ৰেজেণ্ট টেন্স। চিম্পল প্ৰেজেণ্ট টেন্সৰ ফৰ্মেশ্যন ছাবজেক্ট মেইন ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্ম, নেক্সট অবজেক্ট ভার্ব, যিখিনি একশন ওয়ার্ড আছে একশন ওয়ার্ডর প্রেজেন্ট ফর্ম হব লাগে। আমি যদি গো যোৱা শব্দটো লোৱা হয় গো ওয়েন্ট গান গো, ইয়াতে ওয়েন্ট গান ইয়াৰে গো টো হব গো ওয়ার্ড টো প্রেজেন্ট ফর্ম সূচাইছে যোৱা, যেনেকে ইট, রাইট, ডান্স, প্লে, গো, ডো, এইবোৰ প্রেজেন্ট প্রেজেন্ট ফর্ম সূচাইছে একশন ভার্বৰ প্রেজেন্ট রূপ বা প্রেজেন্ট ফর্ম। তো ফর্মেশনটো মনত ৰাখিবা, সাবজেক্ট মেইন ভার্বৰ প্রেজেন্ট ফর্ম, অবজেক্ট। আমি কেইটামান উদাহরণ চাই লওঁ। আই অলওয়েজ প্লে ফুটবল, মই সদায় ফুটবল খেলো। শি গোজ টু স্কুল, রাহুল রিংস দ্য বেল। আই অলওয়েজ প্লে ফুটবল, প্লে ভার্বৰ প্রেজেন্ট ফর্ম, সাবজেক্ট আই, শি সাবজেক্ট ভার্বৰ প্রেজেন্ট ফর্ম গো, শি থার্ড পার্সন সিঙ্গুলার নাম্বার হওয়ার কারণে ই এডযোগ হয়েছে গোর লগত। নেক্সট রাহুল রিংস, রিংস একশন ওয়ার্ড নাই বা ভার্ব, তার লগত থার্ড পার্সন রাহুল সাবজেক্ট ইয়ার এইটু সেন্টেন্সর থার্ড পার্সন সিঙ্গুলার নাম্বার হওয়ার কারণে ভার্ব বা একশন ওয়ার্ড রিংর লগত এজ বা এজ যোগ হয়েছে। ছাত্রছাত্রীসকল সিম্পল প্রেজেন্ট টেন্সর ফর্মেশন সাবজেক্ট মেইন ভার্বর প্রেজেন্ট ফর্ম, অবজেক্ট, আর ইয়ার কেটামান এক্সাম্পল আমি আলোচনা করলো। তোমালোকে নিশ্চয় সিম্পল প্রেজেন্ট টেন্সর ফর্মেশন বুঝি পাইছা। আর এতিয়া সিম্পল প্রেজেন্ট টেন্সর যেবিলাক সেন্টেন্স আছে আইডেন্টিফাই করিব পারিবা। নেক্সট প্রেজেন্ট কন্টিনিউয়াস টেন্স। প্রেজেন্ট কন্টিনিউয়াস টেন্সর ফর্মেশন আমি সাবজেক্টটো বারে বারে লিখা নাই। সাবজেক্টর পিছত বি ভার্বর এম ইজ আর, বি ভার্বর তিনিটা রূপ এম ইজ আর, যিকোনো এটা ব্যবহার হব আর মেইন ভার্বর লগত আই এন জি যোগ হব। যাতে এটা বস্তু তোমালোকে মনত রাখিবা, এটা কথা মনত রাখিবা, মেইন ভার্বর লগত আই এন জি যোগ হওয়া শব্দবিলাকক প্রেজেন্ট পার্টিসিপল বুলি কোৱা হয়। যিবিলাক ভার্বর লগত আই এন জি যোগ হয়, আই এন জি যোগ হয়ে নতুনকে যা শব্দ পোৱা যায়, ওয়ার্ড পোৱা যায়, সেইবিলাকক প্রেজেন্ট পার্টিসিপল বুলি কোৱা হয়। গো
লগত আই এন জি যোগ হোৱাত গোয়িং, ডৰ লগত আই এন জি যোগ হোৱাত ডুইং, এনেকৈ ক্ৰাইং, ডান্সিং, প্লেয়িং এইবোৰক প্ৰেজেণ্ট পাৰ্টিচিপল বুলি কোৱা হয়। ছাত্ৰ ছাত্ৰীসকল, আমি ফৰ্মেশ্যনটো এনেকৈও ক'ব পাৰোঁ, বি ভাৰ্বৰ এম ইজ আৰ আৰু যিকোনো এটা প্ৰেজেণ্ট পাৰ্টিচিপল ব্যৱহাৰ কৰিলেও প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সৰ ফৰ্মেশ্যনত পৰিব, নাইবা প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সৰ ফৰ্মেশ্যন হ'ব। ইয়াতে বি ভাৰ্বৰ এম ইজ আৰ আৰু যিকোনো এটা প্ৰেজেণ্ট পাৰ্টিচিপল ব্যৱহাৰ কৰি আমি কেইটামান চেণ্টেন্স এক্সাম্পল হিচাপে চাওঁ। আই এম ৰাইটিং এ চেণ্টেন্স, এম বি ভাৰ্বৰ, আয়ৰ লগত এম ব্যৱহাৰ হয়, আৰু ৰাইট মানে লিখা, লিখা ৰাইট লিখা একশ্যন ৱৰ্ড নাইবা ভাৰ্বৰ লগত আই এন জি যোগ হোৱাত ৰাইট ৰাইটিং হৈছে, আই এম ৰাইটিং এ চেণ্টেন্স। এনাদাৰ এক্সাম্পল, ইউ আৰ প্লেয়িং ভায়লিন, আৰ প্লেয়িং, ইউৰ লগত আৰ ব্যৱহাৰ হৈছে বি ভাৰ্বৰ, প্লে ভাৰ্বৰ লগত আই এন জি যোগ হৈ প্লেয়িং প্ৰেজেণ্ট পাৰ্টিচিপল ইয়াত ব্যৱহাৰ হৈছে। এনাদাৰ এক্সাম্পল, শ্বি ইজ ডুয়িং দ্য ৱৰ্ক, ইজ ডুয়িং, শ্বি থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ যাৰ বাবে ইজ ব্যৱহাৰ হৈছে, ডুয়িং, ডু ভাৰ্বৰ লগত আই এন জি যোগ হৈ ডুয়িং হৈছে। ছাত্ৰ ছাত্ৰীসকল, প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সৰ গঠন, বি ভাৰ্বৰ এম ইজ আৰ যিকোনো এটি ৰূপ ব্যৱহাৰ হ'ব আৰু এটি প্ৰেজেণ্ট পাৰ্টিচিপল ব্যৱহাৰ হয়। মনত ৰাখিবা, প্ৰেজেণ্ট পাৰ্টিচিপল কোনবিলাক, ভাৰ্বৰ লগত আই এন জি যোগ হোৱাৰ পিছত যি নতুন ৰূপ এটা পোৱা যায় তাক প্ৰেজেণ্ট পাৰ্টিচিপল বুলি কোৱা হয়। আমি প্ৰেজেণ্ট টেন্সৰ আৰু এটা ভাগ প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স আলোচনা কৰিম। ইয়াৰ ফৰ্মেশ্যন, হেভ হেজ ছাবজেক্টৰ পিছত হেভ বা হেভ নাইবা হেজ ব্যৱহাৰ হ'ব আৰু মেইন ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম ব্যৱহাৰ হ'ব। পাষ্ট পাৰ্টিচিপল ফৰ্ম, আমি যদি গ' ভাৰ্বটো লওঁ, গ' ৱেণ্ট গান, ড' ভাৰ্ব ল'লে ইয়াৰ পাষ্ট পাৰ্টিচিপল হ'ব ড' ডিড ডান, পাষ্ট পাৰ্টিচিপল ফৰ্মটো হ'ব ডান। হেভ হেজ মেইন ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম, হেভ হেজৰ যিকোনো এটা আৰু মেইন ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম ব্যৱহাৰ হ'লে প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সৰ ফৰ্মেশ্যন হয়। ছাত্ৰ ছাত্ৰীসকল, আমি কেইটামান উদাহৰণ চাওঁ। উই হেভ ফিনিছড দ্য ৱৰ্ক, হেভ ফিনিছড, ফিনিছ ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম ফিনিছড আৰু হেভ অক্সিলিয়েৰী ভাৰ্ব ফৰ্মেশ্যন মতে ব্যৱহাৰ হৈছে। উই, উইৰ লগত সদায় হেভ ব্যৱহাৰ হয়, হেজ ব্যৱহাৰ নহয়। উই হেভ ফিনিছড দ্য ৱৰ্ক, আমি পাৰ্চন আৰু নাম্বাৰ্ছ অনুসৰি হেভ বা হেজ কাৰ লগত ব্যৱহাৰ হয় পৰৱৰ্তী ভিডিঅ' আলোচনা কৰিম। উই হেভ ফিনিছড দ্য ৱৰ্ক, আমি কামটো শেষ কৰিলোঁ। ইয়াৰ ফৰ্মেশ্যনটো হেভ নাইবা হেজ যিকোনো এটা ব্যৱহাৰ হ'ব অক্সিলিয়েৰী ভাৰ্বৰ, এম আৰু মেইন ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম, যদি আমি ড' ভাৰ্ব ব্যৱহাৰ কৰিব লাগে প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সত ডান হিচাপে ব্যৱহাৰ হ'ব, যদি প্লে ভাৰ্ব ব্যৱহাৰ কৰিব লাগে প্লেইড হ'ব, যদি আমি ক্ৰাই ভাৰ্ব ব্যৱহাৰ কৰিব লাগে ক্ৰাইড হ'ব। আমি আৰু এটা উদাহৰণ চাই লওঁ প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সৰ, শ্বি হেজ ইটেন এ মেংগ' হেজ ইটেন, শ্বিৰ লগত হেজ থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ হোৱাৰ কাৰণে হেজ ব্যৱহাৰ হৈছে, ইটেন এ মেংগ' ইট ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ইটেন। প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সৰ ফৰ্মেশ্যন আৰু কোনবিলাক চেণ্টেন্স প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সৰ তোমালোকে নিশ্চয় আইডেণ্টিফাই কৰিব পাৰিবা, চিনাক্তকৰণ কৰিব পাৰিবা। ছাত্ৰ ছাত্ৰীসকল, প্ৰেজেণ্ট টেন্সৰ শেষৰটো ভাগ প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্স আমি চাওঁ। ইয়াৰ ফৰ্মেশ্যন, হেভ হেজ লগতে বিন, বি ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল বিন আৰু মেইন ভাৰ্বৰ লগত আই এন জি নাইবা যিকোনো এটা প্ৰেজেণ্ট পাৰ্টিচিপল ব্যৱহাৰ হ'ব। আমি এক্সাম্পল চাওঁ। শ্বি হেজ বিন ৰিডিং ইন দিছ স্কুল ফৰ টু ইয়াৰ্ছ, হেজ বিন ৰিডিং, হেজৰ পিছত বিন
ব্যবহার হয়েছে আর রিড ভার্বর লগত আই এন জি যোগ হয়ে রিডিং প্রেজেন্ট পার্টিসিপল হয়েছে হ্যাজ বিন রিডিং হ্যাভ নাইবা হ্যাজ যিকোনো এটা তারপিছত বিন নেক্সট মেইন ভার্বর লগত আই এন জি নাইবা প্রেজেন্ট পার্টিসিপল হিসেবে ব্যবহার হয়েছে আমি আরও উদাহরণ চাও আই হ্যাভ বিন সার্ভিং ইন দিস স্কুল সিন্স 2013 আয়ের লগত হ্যাভ থার্ড পার্সন সরি আয়ের লগত হ্যাভ ব্যবহার হয় ফার্স্ট পার্সন সিঙ্গুলার নাম্বার আমি হ্যাভ হ্যাজর ব্যবহার সম্পর্কে পরবর্তী ভিডিওত আলোচনা করিম আই হ্যাভ বিন সার্ভিং ইন দিস স্কুল সিন্স 2013 হ্যাভ বিন সার্ভিং ফরমেশন প্রেজেন্ট পারফেক্ট কন্টিনিউয়াস টেন্সর ফরমেশন হ্যাভ হ্যাজ যিকোনো এটা ব্যবহার হয় বিন আৰু মেইন ভার্বৰ লগত আই এন জি ব্যৱহাৰ হয় ছাত্ৰ-ছাত্ৰীসকল এই দুটা উদাহৰণৰ পৰা তোমালোকৰ প্ৰেজেণ্ট তোমালোকে প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সৰ ফৰ্মেশ্যনটো নিশ্চয় বুজি পাইছা আজি আমি এই ভিডিঅ'টোৰ জৰিয়তে প্ৰেজেণ্ট টেন্সৰ চাৰিটা ভাগ প্ৰেজেণ্ট ইনডিফিনিট টেন্স বা চিম্পল প্ৰেজেণ্ট টেন্সৰ গঠন ইয়াৰ উদাহৰণ আলোচনা কৰিলোঁ তেনেকৈ প্ৰেজেণ্ট কণ্টিনিউৱাছ প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সৰ গঠনবিলাক আৰু ইয়াৰ বিভিন্ন উদাহৰণবোৰ আলোচনা কৰিলোঁ ছাত্ৰ ছাত্ৰীসকল এই ভিডিঅ'টিৰ জৰিয়তে মই টেন্সৰ প্ৰেজেণ্ট টেন্সৰ গঠনকেইটা প্ৰেজেণ্ট টেন্সৰ ভাগ আৰু গঠনবোৰ আলোচনা কৰিছোঁ ইয়াতে ইউজেছ অফ টেন্স বা টেন্সৰ ব্যৱহাৰ কোনবিলাক বাক্য কোন টেন্সৰ হয় আমি এইখিনি আলোচনা কৰা নাই কোনবিলাক বাক্য কোনটো টেন্সৰ বা কোনবিলাক বাক্য আমি কোন টেন্সত ব্যৱহাৰ কৰিম ইংৰাজীত এইখিনি সম্পৰ্কে আমি ইয়াৰ পিছৰ ভিডিঅ'বিলাকত আলোচনা কৰিম পৰ্যায়ক্ৰমে আজিৰ ক্লাছটো নিশ্চয় তোমালোকে বুজি পাইছা পৰৱৰ্তী ইয়াৰ পিছৰে ভিডিঅ'টোত মই পাষ্ট আৰু ফিউচাৰ টেন্সৰ ইয়াৰ বিভিন্ন ভাগবোৰ আৰু গঠনবোৰ আলোচনা কৰিম আজিৰ ক্লাছটো বুজি পাইছা তোমালোকে।